বন্ধুসকল আজি মই আপোনাৰ মাজলৈ এটা অতিকৈ গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছো যিটোত দেখুৱাম যে যদিহে আপোনাৰ ঘৰত বৈদ্যুতিক মিটাৰ কানেকচন লোৱা আছে তেন্তে আপুনি অহা 15 জুলাইৰ আগতে আপোনাৰ আধাৰ কাৰ্ডখন আপোনাৰ বৈদ্যুতিক মিটাৰ কানেকচনৰ লগত লিংক কৰিব লাগিব ইয়াৰ উপৰি মোবাইল নাম্বাৰো লিংক কৰিব লাগিব ইতিমধ্যে এপিডিচিএলৰ ফালৰ পৰা এই কথা জাননী প্ৰকাশ কৰা হৈছে যে কেনেকৈ আধাৰ কাৰ্ড আৰু বৈদ্যুতিক মিটাৰ কানেকচন লিংক কৰিব লাগিব সম্পূৰ্ণ প্ৰক্ৰিয়া দিয়া হৈছে তো আজি মই এইটো ভিডিঅ'ৰ জৰিয়তে দেখুৱাম যে কিদৰে আপুনি আপোনাৰ বৈদ্যুতিক মিটাৰটোৰ লগত আধাৰ কাৰ্ড লিংক কৰিব লাগিব আপোনালোকে আজিৰ এই ভিডিঅ'টো প্রথমৰ পৰা শেষলৈ চাই থাকিব যদি ইউটিউবত চাই আছে আৰিয়ান LLB সাবস্ক্রাইব কৰিব আৰু যদি ফেসবুকত চাই আছে আমাৰ পেজ লাইক কৰিব ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক তো আপোনালোকে আপোনালোকৰ যেটো বৈদ্যুতিক মিটাৰ আছে সেই মিটাৰটোৰ মিটাৰ কানেকচনটোৰ লগত আপোনালোকে এটো আপোনাৰ আধাৰ কাৰ্ডখন লিংক কৰিবলৈ কি কি নথি লাগিব তো সব প্ৰথমে আপোনালোকে কি কৰিব লাগিব আপুনি এইখন হাতত লব লাগিব যিখন আপোনাৰ ঘৰত পাব এখন হল বিলৰ আপোনালোকৰ বিলৰ ৰিসিপ হয় বা বিলৰ কাগজ যিখন হয় মিটাৰৰ যিকোনো কাগজ হলে হব এখন আপোনালোকে হাতত লব হাতত লোৱাৰ পিছত চাওক ইয়াত লিখা থাকিব এটা নাম্বাৰ আছে কনজিউমাৰ নাম্বাৰ এখন হল ইলেক্ট্ৰিচিটি বিলৰ কাগজ আপোনালোকে বিলৰ কাগজৰ তলত ইয়াত কনজিউমাৰ নাম্বাৰ দেখা পাব আপোনালোকে এইখন হাতত ৰাখক তো এই কনজিউমাৰ নাম্বাৰটোৰ প্ৰয়োজন হ'ব আৰু ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব আপোনাৰ যিখন আধাৰ কাৰ্ড আছে এই আধাৰ কাৰ্ডখন আপোনালোকে হাতত ল'ব লাগিব তো যিজন মানুহৰ নামত মিটাৰ আছে এই বৈদ্যুতিক মিটাৰটো আছে এই মানুহজনৰ নামৰ এই আধাৰ কাৰ্ডখন আপোনালোকে হাতত লওক আৰু এই বিলৰ কাগজখন আপোনালোকে হাতত লওক এই দুইখন হাতত লওক আৰু লোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত এই লিংকটো দি দিম আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰিব লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাওক ইয়াত দেখা পাব আপডেট মোবাইল নাম্বাৰ ইয়াত ৰাইট চাইড ইয়াত লেফ্ট চাইডত লিখা আছে আপডেট মোবাইল নাম্বাৰ আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে চাওক ইয়াত আহিব মোবাইল নাম্বাৰ আপডেট আৰু ইয়াত আহিব কনজিউমাৰ নাম্বাৰ তো কনজিউমাৰ নাম্বাৰ হল আপোনাৰ বিলৰ কাগজৰ ওপৰত আছে চাওক এইটো হল আপোনাৰ কনজিউমাৰ নাম্বাৰ এই কনজিউমাৰ নাম্বাৰটো আপোনালোকে ইয়াত ইণ্টাৰ কৰিব লাগিব এইটো ইয়াত ইণ্টাৰ কৰি ইয়াত চাওক এটা চিন আছে আপোনালোকে এইটোৰ ওপৰত ক্লিক কৰিব লাগিব যেতিয়া আপোনালোকে এইটোৰ ওপৰত ক্লিক কৰিব চাওক ক্লিক কৰাৰ লগে লগে ইয়াত আহিব আপোনাৰ এই মিটাৰ কানেকচনটো কাৰ নামত আছে এইটো ইয়াত ওলাই আহিব কনজিউমাৰ কোন হয় এই মিটাৰটো কাৰ নামত আছে ওলাই আহিব লগে লগে আপোনালোকে ইয়াত আপোনাৰ মোবাইল নাম্বাৰটো ইণ্টাৰ কৰিব লাগিব মোবাইল নাম্বাৰটো আপোনালোকে ইয়াত ইণ্টাৰ কৰি ইয়াত অকুপেশ্যন ইয়াত লিখিব লাগিব যদিহে ইয়াৰ পৰা ইয়াত গভৰ্ণমেণ্ট এমপ্লয়ী হয় ইয়াত সিলেক্ট কৰিব চেমি গভৰ্ণমেণ্ট এমপ্লয়ী PSU এমপ্লয়ী আপুনি আধাৰ ইয়াত আধাৰত ক্লিক কৰি দিব যদি আপোনাৰ চাকৰি আছে তেন্তে ওপৰৰ কেইটা অপচনত ক্লিক কৰিব নহ'লে আধাৰত ক্লিক কৰিব আৰু ইয়াত ইমেইল আইডি লিখিব লাগিব আৰু ইয়াত আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো দিব লাগিব ইয়াত আপুনি আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো যেতিয়া দিব দিয়াৰ লগে লগে আপোনালোকে ইয়াত ছাবমিট অপচন আছে আপোনালোকে ইয়াত ছাবমিটত ক্লিক কৰিব লাগিব চাওক যেতিয়া আপুনি ছাবমিটত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলৰ এটা OTP আহিব এই OTPটো আপুনি ইয়াত ইণ্টাৰ কৰি ল'ব লাগিব OTPটো আপুনি ইণ্টাৰ কৰি ইয়াত ভেৰিফাই আছে ভেৰিফাইত আপুনি ক্লিক কৰিব লাগিব চাওক যেতিয়া আপুনি ভেৰিফাইত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত আহিব কনজিউমাৰ মোবাইল নাম্বাৰ আপডেট ছাকচেছফুলি আপডেটেড আৰু ইয়াত আহিব অকে আপুনি অকেত ক্লিক দিব এনেকৈ যেতিয়া আপোনাৰ সন্মুখলৈ শুদ্ধ চিন আহি যাব তেতিয়া আপুনি বুজি পাব যে আপোনাৰ এইটো লিংক হৈ গ'ল মোবাইল নাম্বাৰো লিংক হৈ গ'ল আৰু আপোনাৰ আধাৰ কাৰ্ডখনো লিংক হৈ গ'ল তো বন্ধুসকল আপোনালোকে তেনেকুৱা লিংক কৰি লওক চাওক ইয়াত যিটো আধাৰ কাৰ্ডৰ কথা কোৱা হৈছে যদিহে আধাৰ কাৰ্ড এই মানুহজনৰ নামত আছে তেন্তে আধাৰ কাৰ্ডখন আপডেট কৰি লওক যদিহে এই মানুহজনৰ নামত আধাৰ কাৰ্ড নাই তেন্তে আপুনি আধাৰ কাৰ্ড নকৰিলেও হ'ব কিন্তু যদিহে আছে আপুনি কৰিব লাগিব যদি এই মানুহজনৰ নামত তেনেকুৱা হৈছে NRCৰ সময়ত ফিংগাৰপ্ৰিণ্ট কৰা হৈছিল আৰু ফিংগাৰ দিয়াৰ কাৰণে সেই মানুহজনৰ নামত আধাৰ কাৰ্ড বনাব পৰা নাই বা ইতিমধ্যে এই মানুহজনৰ মৃত্যু হৈছে যিজন মানুহৰ মৃত্যু হৈছে এইজনৰ আধাৰ কাৰ্ড আপডেট নকৰিলেও চলিব তাৰ বাবে আপোনালোকে বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিব লাগিব APDCL অফিচৰ লগত আপোনাৰ ডিষ্ট্ৰিক্টত যিখন বৈদ্যুতিক অফিচ আছে তাত গৈ আপোনালোকে যোগাযোগ কৰি সেই কথা জনাই ল'ব যে এই মানুহজনৰ আধাৰ কাৰ্ড নাই বা এই মানুহজনৰ ইতিমধ্যে মৃত্যু হৈছে তো আপোনালোকে যিসকল মানুহৰ মৃত্যু হোৱা নাই বা যিসকল মানুহৰ আধাৰ কাৰ্ড আছে সেইসকল মানুহে এইটো লিংক কৰিব লাগিব যেনেকুৱা পান কাৰ্ড আৰু বেংক একাউণ্ট লিংক কৰা হৈছিলে পান কাৰ্ড বেংক একাউণ্ট আৰু আধাৰ কাৰ্ড লিংক কৰা হৈছিলে ছেইম তেনেকুৱা এইটো এতিয়া ষ্টেপ হাতত লোৱা হৈছে তো তেনেকুৱা আপোনালোকে এইটো লিংক কৰি লওক লিংক যদিহে কৰে তেন্তে আপোনালোকৰ ভাল হ'ব নিশ্চয় যিটো কোম্পানীৰ তৰফৰ পৰা বা চৰকাৰৰ তৰফৰ পৰা যিটো দিয়া হৈছে যে এইটো লিংক কৰিবলৈ তো যদিহে লিংক কৰিবলৈ দিয়া হৈছে আপুনি লিংক কৰিলে তেন্তে আপোনাৰ এইটো মিটাৰটো একো নহয় নহ'লে হয়তো এনেকুৱা হ'ব পাৰে আপুনি মোবাইল নাম্বাৰ আৰু আধাৰ কাৰ্ড নিদিয়াৰ কাৰণে আপোনাৰ যিটো বৈদ্যুতিক কানেকচন আছে এইটো ডিছকানেক্ট হৈ যাব পাৰে যদিহে আপোনাৰ বৈদ্যুতিক কানেকচন ডিছকানেক্ট হৈ যায় তেন্তে বন্ধুসকল এতিয়া চাওক অসমৰ প্ৰত্যেকখন জিলাই জিলাই ইতিমধ্যে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডৰ যিখিনি বিভাগীয় কৰ্তৃপক্ষ আছে সেইসকলে অভিযান চলাই আছে যে কোনে কোনে চুৰি কাৰ্য সম্পাদিত কৰি আছে কোনে চুৰি কৰি কাৰেণ্ট জ্বলাই আছে সেইসকল মানুহৰ ঘৰত ইতিমধ্যে অভিযান চলোৱা হৈছে তো যদিহে আপোনাৰ মিটাৰটো ডিছকানেক্ট হৈ যায় তেন্তে আপুনিও ছেইম তেনেকুৱা চুৰিৰ নিচিনা হৈ গ'ল গতিকে আপুনি মিটাৰটো ডিছকানেক্ট কৰাৰ আগতে ডিছকানেক্ট হোৱাৰ আগতে আপুনি এইখিনি কাম কৰি লওক বন্ধুসকল যদিহে ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰক আৰু এই ভিডিঅ'টো যিমান পাৰে সকলোলৈ শ্বেয়াৰ কৰি দিব কিয়নো বন্ধুসকল বহুতো মানুহে এই বস্তুটো নাজানে গতিকে আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু আৰিয়ান LLB নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে কিয়নো মই এনেকুৱা ধৰণৰ সহায়ক ভিডিঅ' আপোনালোকৰ মাজলৈ সদায় লৈ আহি থাকিবলৈ চেষ্টা কৰি থাকোঁ বন্ধুসকল আজিলৈ ইমানে বাই বাই।